বন্ধু অকল মমতা ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি সঁচাকৈ বহুত ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। যোৱা খণ্ডত আমি দেখিবলৈ পাওঁ যে সমীৰণে জোনাকীৰ পৰা তাইৰ আচল কাহিনীটো জানিব বিচাৰে, কিন্তু জোনাকীয়ে ইয়াৰ বাবে সমীৰণৰ ওপৰত খং কৰে আৰু সমীৰণক ঘৰৰ পৰা ওলাই যাবলৈ কয়। এতিয়া মমতা ধাৰাবাহিকখনৰ আজিৰ খণ্ডত আমি দেখিবলৈ পাম জোনাকীয়ে সমীৰণক সকলোবোৰ কথা সঁচাকৈ কৈ দিব। এতিয়া বাৰু সমীৰণে কথাবোৰ গম পোৱাৰ পাছত কি কৰিব জানিবলৈ পাব আপোনালোকে মমতা ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি। এইফালে মাক আৰু জেঠীমাকে অংকুশে যে বিয়াত বহিব বিচৰা নাই এই কথাটো গম পাইছে, কিন্তু মমতা ধাৰাবাহিকখনৰ আজিৰ খণ্ডত আমি দেখিবলৈ পাম মাক আৰু জেঠীমাকে অংকুশক কইনাৰ ঘৰলৈ লৈ যাব। এতিয়া বাৰু অংকুশে তাত কি কৰিব? সঁচাকৈ মমতা ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি বহুত বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। আপোনালোকৰ কোন কোন বাৰু মমতা ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি চাবলৈ অধীৰ অপেক্ষা ৰৈছে কমেণ্ট বক্সত নিশ্চয় কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে প্লিজ এটা লাইক দি যাব আৰু এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।